চৰকাৰখনে যিখন কেন্দ্ৰীয় চৰকাৰে শাসনৰ বাগদৰি চম্ভালাৰ আগত তেখেতসকলে ভাষণ দিছিল যে অসমৰ তেখেতসকলে গাদী দখল কৰাৰ পিছত অসমৰ পৰা 16 মে'ৰ পাছত সকলো বিদেশী তালী টোপোলা বান্ধি যাব লাগিব। কিন্তু আমি দেখিব পাৰোঁ যে শাসনলৈ অহাৰ পিছত তেখেতসকলে কিন্তু সম্পূৰ্ণ বিপৰীত কাম কৰি থকাই আমি দেখিবলৈ পাইছোঁ। তেখেতসকলে কৈছে যে তেখেতসকলে ধৰ্মৰ নামত বিভিন্ন বাংলাদেশ, আফগানিস্তান আদি বিভিন্ন দেশৰ পৰা ধৰ্মীয় সংখ্যালঘুসকলক অসমত আনি তথা অসমৰ তথা ভাৰতবৰ্ষত আনি সংস্থাপন কৰাৰ যি কথা কৈছে, যি আইন পৰিণত কৰিব বিচাৰিছে, ইয়াক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু অসম সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা আৰু অসমৰ গোৰ্খা সমাজে ইয়াক কোনো কাৰণতে মানি ল'ব পৰা নাই। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত আমি বিভিন্ন ধাৰাবাহিক আন্দোলন ঘোষণা কৰি আহিছোঁ আৰু ইয়াৰ অংশৰূপে আজি আমি এই অনুষ্ঠান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰ তথা অসম চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেখেতসকলে যদি ভাবিছে যে এই আইনখন তেখেতসকলে প্ৰণয়ন কৰিব আৰু অসমৰ ৰাইজ তথা গোৰ্খা ছাত্ৰ সন্থা তথা অসমৰ গোৰ্খা সমাজ হাতত হাত ধৰি বহি থাকিব বুলি তেখেতসকলে যদি ভাবিছে, তেখেতসকলে তেতিয়াহ'লে মূৰ্খৰ স্বৰ্গত বসবাস কৰি আছে। আমি ইয়াৰ কিন্তু তীব্ৰ প্ৰতিবাদ হ'ব, অসমৰ ৰাইজ ওলাই আহিব, গাঁৱে ভূঁৱে ইয়াৰ প্ৰতিবাদ হ'ব আৰু আমি একবাৰৰ বাবে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আমি দাবী জনাইছোঁ যে অসমৰ ৰাইজৰ আবেগ অনুভূতি জনমতক শ্ৰদ্ধা জনাই এই নাগৰিকত্ব সংশোধনী আইন অনতিপলমে বাতিল কৰক। ধন্যবাদ।